फोटो उठा के वीडियो करे ऐसे कथा को अनुभव करे मां জলকান্ত এক্সপ্লোরিং এনি আজি মানে কিবা এটা ধামাকাদার হব গৈছে মূলকৰে আছে অভিজিৎ আৰু সকলোকে ভগালি ৰিয়া ভৰা উলক জানাল দস্তি ইয়াৰি আৰু ভগালি ৰেখাস এই কনসেপ্টৰে আজিৰ ভিডিওটো আপোনালোকৰ মাজলৈ কি কৰাৰে তো লোকেশনটো মানে এনেকুৱা আপোনালোকক দেখাই দিছো একবাৰ তো পাৰ্টি এনেকৈ ষ্টাৰ্ট হৈ আছে এক গুপ্ত চেফ কি তৈয়াৰি কৰি আছে হাই আপোনালোক অলৰেডি অ দেখাই ক হাই আৰু কিবা আৰু ৰূপৰ লগত আছে হিমান্ত তো ৰূপ চবজি প্ৰিপেয়াৰত ৰেডি আৰু চাওক আপোনালোকে ভিডিঅ'টো মস্তি মজা কিছু দেখিবলৈ পাব ইহঁতেতো ৰেডি কৰি আছে তো আপোনালোকক মই এতিয়া দেখাই আনো ধুনী আৰু মেজি এবাৰ চাওক ধুনী তাৰ লগত আছে খৰি আৰু এই দূৰত সেইটো মেজি লোকেশ্যনটো ইমান মজা এইটো বেডমিণ্টন কৰ্টো আছে ইয়াত ইচ্ছা কৰিলে আপোনালোকে যদি আহে খেলা খেলিব পাৰে তো এইটো হৈছে ধুনীৰ কাৰণে এইবিলাক সেনেকৈ চব সজাই থৈছে এইখিনি কেইটামান বজাত দিয়া হ'ব তো কাষত টিকলাটো আছে সিও বোলে নাৰা কাটছে তো তাক একবাৰ দেখাই দিওঁ ৰ'ব এই টিকলা চাওঁ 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 হয় দিয়া নিদেই বাৰু লাজ কৰিছে কথাটো হ'ল কি এইফালে আছে মেজি আৰু এইফালে ধুনি আৰু আমি আজি উৰুকাৰ দিনাখন বাৰ্থডে বা এনেকৈ চেলিব্ৰেশ্যন আছে খানা হ'ব তো খানা খাম খানা খাই উঠি ৰাতি ধুনি পাম তাৰপিছত নেক্সট মেজি দি দিলাম নেক্সট মৰ্ণিং আৰু মোৰ লগত আছে সুকুমাৰ আৰু গোটেইখিনি চেটআপ মানে ইহঁতৰে তো ইয়াত মই আহিলোঁ বাৰু যোগদান দিলোঁ পানী লওঁ আজি হ'ব নাকি এইটো শুনি থাকালৈকে এইটো হাঁহাই দি এইটো আজি হাঁহাই দি হ'ব মানে যদি তাতে অকস্মাত খৰি নহয় আছে বাৰু সেইবিলাক বেৰা চেৰা আছে তো শেষ হ'লে সেইবিলাক উঠাই নাহ তুমি ধুনীত তো এই চুৰ কৰাটোৱে হ'ল স্পেচিয়েল ধুনী স্বচ্ছ ভাৰত অভিযান নেকি বাৰু অঁ এইবিলাক সদায় চাফা কৰি খানা চানা খালে চাফা কৰি থৈ দিব লাগে জনাইতে জাৰি পৰিয়ালবোৰকে বেয়া নাপায় জনাইতে মানে জাৰি কি আৰু মানে কি এইখিনিও দি পঠাই দিবি নেকি তাত তাত তাতে এইফালে চাই কো মানে কি তাক ৰাখি থৈ দিছা পাকঘৰৰ ভিতৰত আছে ইয়াৰ পৰা পাৰ্চেল পাকঘৰত হ'ব এই গাজৰৰ অৱশিষ্টখিনি নিপুলে পেলাব কাৰণ সৰু মানুহ সৰু কাম ডাঙৰ মানুহ ডাঙৰ কাম চাফ চিকুণতাৰ প্ৰতি লক্ষ্য ৰাখি গন্ধটো যাব দিওঁ গন্ধটো নাযায় শব্দটো যাব দিওঁ এখেত হ'ল আমাৰ ভূমিধাৰী এই একদম ৰঙা হৈ গ'লে তেখেতৰ পৰা সোৱাদ অনুসাৰে দিছো আপোনালোকে স্পুনো ব্যৱহাৰ কৰিব পাৰে মাংস মছলাটো দিম নেকি নালাগে জতুকত
উপকরণ খুব ভালকে গরম তেলত লড়াই আদা নহরু পেস্ট খিনি দিব, জিরা গুড়ি অকণমান দিব, তারপর মাংস খিনি লড়াই গেল, এইখিনি মাংস খিনি যেতালে রঙা নহয়, মাংস রং রঙা হব লাগা আছে, রঙা মানে জুই নুমাই গেল নাকি এই সি জমনি বহুত কচিছ বাদ জুইটো আহিল বাৰু অলপমান রখ, অলপ দেরিকে হয়ে আছে, তো পুরা মারি দিবি, তোমার কি বাকি আছে অনুভব কর আজি ভাল লাগিছে, বহুত দিন মূৰত আমি গোটেইকেইটা লগৰ ল'ৰা লগ হ'লো আফটাৰ এ লং টাইম, আৰু ফ্ৰেণ্ড আপোনাক সকলোকে বিহুৰ শুভেচ্ছা জনালো, গাড়ী শব্দ পাইছো কিবা গানৰ শব্দ পাইছো, মানে খানা দুটাই অহা নাই, ই আৰু মাতি আছে, এইবাৰ নিপুল লগত আপোনালোকক চিনাকি কৰাই দিছো, অনুভৱ মানে উৰুকা দুপৰীয়া এটা সুন্দৰভাৱে খানা এটা বহুত এনজয় পুৰা ফুল এনজয় ফুল এনজয় তই বাৰ্থডে বয় এণ্ড ফাইনেন্স বাৰ্থডে বুলি চাপাত আনিছো, চেনীৰ হুকুমাৰ ঘৰৰ পৰা দিব, আৰু এয়াৰ ওপৰত ভৰালীৰ হাতত দিলো মই, ধন্যবাদ ভৰালি চাহ বনাওঁ, গোটেইলৈকে শুভেচ্ছা শুভেচ্ছা মানে কি ধন্যবাদ থাকিল বাৰ্থডে উইছ কৰাৰ কাৰণে, হেপী বাৰ্থডে কি নহওক একদম লাস্ট টাইম আৰু আঞ্জাত পানী দিয়া হৈছে, অৰূপে ইয়াৰ ধৈনা জিতে আছে, তো এইবাৰ আৰু পুৰা আমি খাওঁত লাগি যাম আৰু
তো আমিও খালো খাইলো একদম আপনার ভোগালীর ফান আর রেসিপি এটা দেখালো আর এনেক ভিডিওটা সমাপ্ত হলো।